हेलो एवरीवन, गुड मर्निंग। आपनलोग सकलोके आकु एबार स्वागतम जानाइछो आमार चेनेल ओइनयति भिडिओ लै। आखिर आपनलोग सकलो भाले आसे आरो केने आसे हेया कमेन्ट करि जानाबो। मय बारो भाले आसु। एतिया रातिपुआ 10টা बारिसे, किन्तु एतिया लके साह खुवाय नाय। मय हासबेन्ड आरो मय साह खाबले बाकी आसे, बाकी अकले खाले। दादा खाय बय डिउटि गल। मय काम बन करि माने बाही कामखिनि करि मेलि आजै होइसु हे मात्र। आरो बेटा लगत अकमा लागि थाकिबो लागे, हेकाने होनकाले मु कोनो दिने साह खुवा न होय। एतिया साह খাম আৰু বেটাৰ কাৰণে খোৱাৰ জলপান অকণমান বনাম সি খাবৰ কাৰণে। আৰু আপোনালোকক ভাবিলো মই ভিডিঅ'টো এইখিনিতে ষ্টাৰ্ট কৰি লওঁ, তেতিয়াহে মানে দিনটো ভিডিঅ' কৰি থাকিব পাৰিম, দেখাই থাকি আপোনালোকৰ লগত কথা পাতি থাকিব পাৰিম। নহ'লে বা এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁতে কৰোঁতে বহুত দেৰি হৈ যায় আৰু ৰাতি হৈ যায়গৈ মোৰ ষ্টাৰ্ট কৰোঁতে। সেইকাৰণে আজি ৰাতিপুৱাই ষ্টাৰ্ট কৰি লৈছোঁ। মোৰ কাৰণে এতিয়া একদম ৰাতিপুৱা হৈ আছে, কাৰণ 10টা বজাত বাকীসকলবোৰ গৈ পিনে বহুত দূৰ দূৰ পাই যায়গৈ, কিন্তু মোৰ কামৰ আজৰিয়ে নহয়। সেইকাৰণে মোৰ কাৰণে এতিয়া ৰাতিপুৱা। আৰু মই চাহ বনাবলৈ যোৱাৰ আগতে ভিডিঅ'টো ষ্টাৰ্ট কৰি বাকীখিনি আপোনালোকক দেখাই থাকিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু একেবাৰে শেষত জনাব ভিডিঅ'টো চাই কেনে লাগিলে। আৰু তেতিয়াহ'লে এতিয়া আৰু বেছি কথা পাতি নাথাকো, ব'লক পাকঘৰলৈ যাওঁ। চাহ বনাওঁ দুজনৰ কাৰণে আৰু বেটাৰ কাৰণেও খোৱা খাবৰ কাৰণে কিবা এটা জলপান অকণমান বনাই লওঁ। তেতিয়াহ'লে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মোৰ চাহ বনাই হৈ গ'ল। এতিয়া চাহ আৰু জলপান বেটাৰ কাৰণে আৰু আমাৰ দুইটাৰ কাৰণে আনিলোঁ। এয়া কালি কেক আছিলে, মিষ্টাৰৰ বাৰ্থডে কেক। আৰু এয়া চাহ আৰু জলপান, বেটাৰ কাৰণে জলপান, আমাৰ দুটাৰ কাৰণে চাহ আৰু মিঠাই আছে, মই খাম, সেইকাৰণে লৈ আনিছোঁ। আপোনালোকে চেৰেলেক্স খাই কোনে কোনে ভাল পায়? মই চেৰেলেক্স খাই বিৰাট ভাল পাওঁ। বেটাক খাওঁতে এক বাতি লৈ লওঁ, মই আধা খাওঁ, ইয়াক অকণমানে খায় সি, কিন্তু আধাটো মই খাওঁ। আধা আধা হৈ আছে, সেইকাৰণে ঘূৰি ফুৰিছোঁ মই। তেতিয়াহ'লে এতিয়া আমি চাহ খাই লওঁ, নহ'লে চাহ ঠাণ্ডা হৈ যাব কথা পাতি থাকিলে। চাহ খাই খাই আপোনালোকৰ কথা পাতি থাকিম। হেল্ল' এভৰিওৱান, মোৰ চাহ খাই হৈ গ'ল। চাহ খাই হৈ গ'ল মানে মোক বিৰাট জমনি হয় কি জানেনে? চাহ কাপ বাকী নিলোঁ, আপোনালোকে দেখিছিলে চাহ কাপ বাকী নিলোঁ আৰু খাইছোঁ মই। আধা ঘণ্টা পিছত একাপ চাহ হৈ আছেনে বাৰু, তেনেকৈ খালোঁ উপায় নাই। কাৰণ মই চাহ কাপ বাকী নিয়াৰ পাছতে বেটাই আমনি কৰিলে, হিয়াৰ কাৰণে জলপান লৈ গৈছিলোঁ যে সি দেখি মানে মানে খাবই লাগে, তাকো খুৱাই দিলোঁ। তাৰপিছতে মোৰ চাহ কাপ খাবলৈ থাকি গ'ল, ঠাণ্ডা হৈ গ'ল আৰু এনেকৈও মই চাহ কাপ খালোঁ আৰু কিবা কৰি, আপোনালোকে দেখিলেই। আৰু এতিয়া মই বনাওঁগৈ মই খাবৰ কাৰণে কিবা এটা। মই ৰাতিপুৱা মানে ভাত খাওঁ, ভাত খাবলৈ মই কিবা চব্জি অকণ বনাওঁগৈ। কি বনাওঁ মই গ'লেহে কাম পাম কি আছে চব্জি, তাকে বনাম, যি আছে তাকে বনাম। আৰু আপোনালোকক দেখাই থাকিম বাৰু, বিশেষ একো নবনাওঁ কাৰণ দুপৰীয়া আকৌ বাইদেউ বনায়, সেইকাৰণে মই এতিয়া অকণমান কিবা এটা বনাওঁগৈ। ব্লগ তেতিয়াহ'লে পাকঘৰলৈ যাওঁ। আজি অকল ডেইলি ব্লগ হ'ব, মোৰ দিনটো কি কৰোঁ কি নকৰোঁ সেইখিনিৰ ওপৰতে ভিডিঅ'টো। আপোনালোকে চাই যাবচোন, চাই ভালেই পাব বুলি ভাবিছোঁ মই, কাৰণ ডেইলি ব্লগবোৰতহে বেছি ভিউৱাৰ্ছ আহে, কাৰণ ডেইলি ব্লগবোৰ চাই ভাল পায় বুলি ভাবিছোঁ। সেইকাৰণে মই ডেইলি ব্লগ এটা বহুত দিন দিয়া নাই, সেইকাৰণে আজি ভাবিলোঁ ডেইলি ব্লগ এটা ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ মোৰ দিনটো। তেতিয়াহ'লে ব'লক এতিয়া পাকঘৰলৈ যাওঁ। আমাৰ ঘাই মাকে ল'ৰা হৈছে, গান গাই গান গাই পেঞ্চন নাই, লেংটা পেংটা চুচু কৰি দিলে সি সেনেকৈ লৈ আছে। গানটো গোৱা আকৌ, সি শুই উঠিলে দেখিলে এনেকে শুৱাই দিয়ে মোৰ, সেইকাৰণে ইমান টেনচন নাই। আৰু মই এতিয়া বনাব লৈছো ফ্ৰাইড ৰাইচ বনাব লৈছো। আৰু ফ্ৰাইড ৰাইচ বনাম বুলি কোৱাৰ লগে লগে দেউতাও অকমান খাম বুলি কলে, ভালে পালো মই সেইকাৰণে। আৰু বেটাও খাবা নে ফ্ৰাইড ৰাইচ? ফ্ৰাইড ৰাইচ বেটাও খাব বোলে, আৰু সেইকাৰণে বাইদেউ অকণমান খাব, গোটেইকেইটাৰ কাৰণে বনাওঁগৈ। কেনেকৈ বনাব লৈছোঁ আপোনালোকক দেখাম বাৰু কি কি লৈছোঁ লগত। একদম ঘৰত যিখিনি বস্তু আছে বৰ্তমান আমাৰ পাকঘৰত, সেইখিনি বস্তুৱে বনাম মই। তেতিয়াহ'লে ব'লক পাকঘৰলৈ যাওঁ আৰু কেনেকৈ লৈছোঁ চাওঁগৈ এবাৰ। এয়া মই ফ্ৰাইড ৰাইচ বনাবৰ কাৰণে লৈছোঁ মটৰ আৰু ফ্ৰেঞ্চবিন আৰু আলু, এনেকৈ এইখিনি কাটি লৈছোঁ অকণমান। এনেকৈ চব্জি দিলে ভাল লাগে, ইয়াতে অকণমান ড্ৰাই ফ্ৰুট দিম, ড্ৰাই ফ্ৰুট দিলে খাই ভাল লাগে মোৰ। তেতিয়াহ'লে এইখিনি বনাওঁ, তেতিয়া আপোনালোকে চাই থাককচোন। এতিয়া অকণমান হালধি দিছোঁ আৰু ইয়াতে কেইটামান বাদাম দি দিছোঁ, এইটো অপশ্যনেল হয় আপোনালোকে নিদিওঁ বুলিলেও পাৰিব। বাদামকেইটা ফুটিবলৈ দিছোঁ অকণমান, ফুটা বাদামকেইটা অকণমান ফুটি যোৱাৰ পিছত, সিজি যোৱাৰ পিছত মই ইয়াতে দি দিম চব্জিখিনি, কাটি লোৱা চব্জিখিনি এতিয়া দি দিছোঁ। আজি মোৰ মোবাইলটো অকণমান প্ৰব্লেম দিছে, নহ'লে মানে কিবা ফটোবোৰ ক্লিয়াৰ অহা নাই, কিবা ধোঁৱা ধোঁৱা নিচিনা আহি আছে, আপোনালোকে গম পাইছেনে বাৰু? এইখিনি এতিয়া মই অকণমান সিজিবলৈ দিম, তাৰপিছতে দি দিম ইয়াত থাকি যোৱা, কালি ৰাতিয়ে থাকি যোৱা ভাত আছিলে, ঠাণ্ডা ভাত খাবলৈ মন নাযায় সেইকাৰণে এনেকৈ বনাই দিব ল'লোঁ। ভাতখিনি তাৰপিছত ইয়াতে দি দিম, যিখিনি অকণমান সিজাৰ পিছত ইয়াতে প্ৰয়োজন অনুসৰি নিমখ দিম মই। এয়া মোৰ ভাজিখিনি
সিজা হৈ গ'ল। এতিয়া মই ইয়াতে ভাতখিনি দি দিম। ভাতখিনি মই হাতেৰে একদম মানে অকণমানো গোটা নথকাকৈ ভাঙি লৈছোঁ। এতিয়া এইখিনি গোটেইখিনি মই ধুনীয়াকৈ মিক্স কৰি দিম যাতে তেলখিনি চবতে লাগি যায়। এয়া মোৰ ফ্ৰাইড ৰাইচ বনাই ৰেডি হৈ গ'ল, এতিয়া খাব লাগে। মোৰ খানা ৰেডি হৈ গ'ল আৰু মোৰ কি হৈছে জানো, বেক কেমেৰাটো অকণমান ধোঁৱা ধোঁৱা নিচিনা হৈ গৈছে, ব্লা ব্লা হৈ গৈছে, মানে পিকচাৰবোৰ স্পষ্ট হোৱা নাই। সেইকাৰণে বেক কেমেৰাটি মই দেখাবলৈ বেয়া পাইছোঁ, এনেকৈ দেখাই দিওঁ। এয়া মই লৈছোঁ এইটো টিফিনত খাব, কি কয়, বাতিত খাবলৈ, সৰহকৈ লৈছোঁ বুলি নাভাবিব আপোনালোকে। মানে এইটো বাতিতে মই চব্জি কাটিছিলোঁ যে আৰু বেলেগ ধুব লাগিব নিজেই, সেইকাৰণে বেছিকৈ লেতেৰা কৰি থাকিবলৈ মন নাযায়। কম লেতেৰা কাৰণে মোৰ নিজৰ কাৰণে ভাল, বেছিকৈ ধুব নালাগে, সেইটো কাৰণে এইটো বাতিতে ল'লোঁ মই আৰু বেলেগকৈ এক্সট্ৰাকৈ লেতেৰা নকৰিলোঁ। এইফালে বাইদেউ আৰু দুনো কাৰণে, দেউতাই বাহিৰত খাই আছে, দেউতাক খাবলৈ দি দিলোঁ আগতীয়াকৈ। তেতিয়াহ'লে আমি খাই লওঁ আৰু টেষ্ট কৰি খাই জনাই আছোঁ কেনেকুৱা হৈছে খাবলৈ। আপোনালোকে ভিডিঅ'টো চাই থাকক। তহঁতি নাখাওঁ নেকি? মই খাওঁ দেই। বেটা লৈ থাকোঁতে মতামত খাই লৈছোঁ। আগলৈকে আহিলে হেল্ল' এভিৱান, এতিয়া 12 বাজিলে আৰু বেটাক এতিয়া গা ধোৱা সময়, তাৰ ভাগৰ চুইমিং পুলটো পম্প দি আহিলোঁ, সেইকাৰণে একদম ফেফাই আছোঁ। বলক তেতিয়াহ'লে বেটাক গা ধোৱা, তাক আজি সেই মানে সেই চুইমিং পুলটো আনোতেই তাক অকণমান দিছিলোঁ, তাৰ অকণমান চৰ্দি লাগি থকাৰ কাৰণে দিয়া নাই। আজি গৰম মানে সি ইমানেই খেলিবলৈ বিচাৰে, তাক সৰু গামলা এটাত ভৰাই দিওঁ, ইমানেই উৎপাত কৰে, সেইকাৰণে আজি ডাঙৰ তাৰ চুইমিং পুলটো লৈ লৈছোঁ হেৰি কৰিবৰ কাৰণে, সিয়াক মই অকণমান ভৰি মাৰিবলৈ দিম বুলি। তেতিয়াহ'লে আমি বেটাই মই পাম্প দি আহিলোঁ আৰু আগফালে উলিয়াই থৈ দিছোঁ, ৰ'দতে অকণমান গা ধুৱাম তাক, বাথৰুমত গা ধুব নোৱাৰি ঠাণ্ডা, যিহেতুকে ৰ'দ নপৰে, ৰ'দ পোৱা জেগাত থৈ আহিছোঁ চুইমিং পুলটো। আৰু আপোনালোকে চাই থাকিবচোন সি কেনেকুৱা উৎপাত কৰে, বলকচোন তেতিয়াহ'লে চাওঁগৈ। বাকীখিনি আপোনালোকে চাই থাকিব দেই, ভিডিঅ'টো স্কিপ নকৰিব, কিন্তু আপোনালোকে চাই ভাল পাব বুলি ভাবিবলৈ সকলোখিনি দেখাইছোঁ আজি দিনটোত মোৰ যিখিনি সঁচা। আচলতে আমাৰ ঘৰত যেনেকুৱা পৰিৱেশ, যি কৰোঁ আমি যেনেকৈ থাকোঁ, তেনেকৈ আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। অকণমানো ইয়াত মানে ৰহণ লগোৱা নাই, ৰহণ লগোৱা নাই বুলিয়ে ক'ব লাগিব ভিডিঅ'টোত। এডিটিং কৰোঁতে বা কিবা কৰোঁতে একোৱে কৰা নাই ইয়াত। যেনেকুৱা আমি নৰ্মেলি আমাৰ ঘৰত যিখিনি হৈ থাকে, যেনেকৈ থাকোঁ আমি, সেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। মানে মিছাকৈ একো নকওঁ, আজিলৈকে যি ব্লগ বনাইছোঁ যেনেকুৱা তেনেকৈ ব্লগ বনাওঁ সদায়। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব কিন্তু। এইটো আমাৰ পোৱালিটো দেই গা ধুইছে, একদম বেলেগ বেলেগ ভাল পাইছে আৰু ডাঙৰটো।
উৎপতিয়া দুইটা উৎপতিয়া একদম মুঠতে অ নাই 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 খুলিব না পানী খুলিব না কিন্তু হেৰু চলাই গৈছে হি খুলিব নাই হেৰু খুলিলে পানীৰ মাজৰ ভিতৰ একো দেতা লাগা নালাগে ভাল বইপতি ধৰা না আৰু আপোনাক দেখা নাথাকো এনাৰ জি উৎপাত হৈছে মানে মই মানখিনিতে গাধ হামৰি দিওঁ হাতক তাৰ ভিতৰলৈ লৈ যাওঁ ইয়াত পেণ্ট খুলি অলপমান ভাদিন দে গাধ নালাগে পেণ্ট খুলি অলপমান পেণ্ট খুলি দিওঁ अथनि गा धोर पिछत आरो भिडिओ करा नहले मोर आनाकिटा उत्पात आपनके देखिसिले न किमान उत्पात करिसिले एकाने म इयाक अकमान दे हुवाइ ललु ता पिछते आरो एतिया हन्दिया 6टा बाजिसे आरो आमी एतिया अकमान उलाय आइसु बिखेख एटा कामत हन्दिया नहले उलाय हा नहय बारु आपनके जे हाले भिडिओ साइ थाकिबो एतिया हेखो नै म डेली ब्लग टु आरो बाकी आसे तेतिया लगे आपनके साइ थाकिबो एतिया आमी गय लौ जदि देखा बहु जे देखाम बहु कोनो गयसु नारो बेह नपा घर आको लग पा हेलो एवरीवन आम घूरी बेटा इपे टोपनी गलगे कम तो हल बार पे आत माय मानने नाहर नाहर माये माये मातिले आम बेटा अकमान चाओ बी तै गए मानने मो इन गाली खुआले नानुजने इन कथा लगाले ना मा माये मोक इने गाली पारे लाटक भल्क नाचाओ क्या कभी कह मैंने इने मिसा मिसी कथाखिनि लगाले मोक मैं नाचाले बार लाटक कने चाह बो इने गलि मैं ऊल गाली खाला ऊल आलो मा पा गाली पाए मैंने माये मरम करते गाली पारे मैंने मिसा कथा कले मैंने तो माये सचा बोले भाव माये तो देखी ना थकेण गाली चाली खा घर घूरी आम तो हल बार भल लगिले सीट कारण তাৰপিছত ভিডিঅটো আজি ইমানখিনিতে সামৰি দিওঁ আপোনালোকে চাই কেনেকৈ পালে সেয়া কমেণ্ট কৰি জনাব আৰু আগলৈ মোৰ ভিডিঅ' চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থব হয় নাই হয় হয় বাই বাই কৈ দিয়া বাই বাই বাই